নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আলোচনা কৰিবলৈ লৈছোঁ পঞ্চম শ্ৰেণীৰ পৰিৱেশ কিতাপখনৰ 3 নম্বৰ অধ্যায়টি। অধ্যায়টি হৈছে বতৰ। বতৰ পাঠটি তোমালোকে এবাৰ ভালদৰে পঢ়ি চাবা। মই ইয়াত প্ৰশ্নোত্তৰসমূহ আলোচনা কৰি দিছোঁ। আহা, আমি প্ৰশ্নসমূহ আলোচনা কৰোঁ। 1 নম্বৰ দিয়া আছে উত্তৰ লিখা। ক, বতৰ বুলিলে কি বুজা? উত্তৰ, কোনো ঠাইৰ বায়ু উষ্ণতা, জলীয়ভাৱৰ পৰিমাণ, বায়ুৰ গধুৰ পাতল হোৱা, জলবায়ুৰ অৱস্থাক বতৰ বোলে। শ, ঋতু কেইটা আৰু কি কি? উত্তৰ, ঋতু 6টা। সেইকেইটা হৈছে গ্ৰীষ্ম, বৰ্ষা, শৰৎ, হেমন্ত, শীত, বসন্ত। গ, বতৰৰ আগজাননী মানে কি? উত্তৰ, বতৰৰ বিষয়ে আগতীয়াকৈ দিয়া জাননীক বতৰৰ আগজাননী বা আগলি বতৰা বোলে। 6 নম্বৰ প্ৰশ্ন, বতৰৰ তথ্য পাতি দিয়া 3বিধ সঁজুলিৰ নাম। উত্তৰ, বতৰৰ তথ্য পাতি দিয়া 3বিধ সঁজুলিৰ নাম হৈছে থাৰ্মমিটাৰ, হাইগ্ৰমিটাৰ আৰু ৰেইনগজ। 9 নম্বৰ প্ৰশ্ন, কোনটো বিভাগে গোটেই দেশখনৰ বাবে বতৰৰ আগজাননী প্ৰস্তুত আৰু প্ৰচাৰ কৰে? উত্তৰ, ভাৰত চৰকাৰৰ বতৰ বিজ্ঞান বিভাগে গোটেই দেশখনৰ বাবে বতৰৰ আগজাননী প্ৰস্তুত আৰু প্ৰচাৰ কৰে। 2 নম্বৰ প্ৰশ্ন, ক অংশ লগত খ অংশ মিলোৱা। ইয়াত আমি ক অংশ লগত খ অংশ মিলাই দিছোঁ যে বায়ু উষ্ণতা, থাৰ্মমিটাৰ, বায়ুত থকা জলীয় বাষ্প পৰিমাণ, হাইগ্ৰমিটাৰ, বৰষুণৰ পৰিমাণ, ৰেইনগজ, বায়ুৰ গতিবেগ, এনিমমিটাৰ। 3 নম্বৰ প্ৰশ্নৰ খালী ঠাই পূৰ কৰা। ইয়াতো খালী ঠাইখিনি পূৰ কৰি দিয়া হয়, দিয়ে দিছোঁ, তোমালোকে চাবা। ক, গৰম দিনত পাতল কপাহী কাপোৰ পিন্ধিবলৈ বৰ আৰামদায়ক। শৰ, বতৰৰ দিশ জুখিবলৈ বায়ু দিকদৰ্শী সূচক নামৰ সঁজুলি ব্যৱহাৰ কৰা হয়। গ, বায়ু মোজাৰ বতাহৰ দিশ জানিবলৈ ব্যৱহাৰ কৰা হয়। ঘ, ধুমুহা আহিলে আকাশত বিজুলী ঢেৰেকনি মাৰে আৰু মেঘেও গাজে। ঙ, ইণ্টাৰনেট সংযোগ থকা কম্পিউটাৰ জৰিয়তে আমি বতৰৰ বিভিন্ন তথ্য পাব পাৰোঁ। 4 নম্বৰ প্ৰশ্ন, বতৰৰ আগজাননী কি কি মাধ্যমৰ জৰিয়তে দিয়া হয়? উত্তৰ, ৰেডিঅ', দূৰদৰ্শন আদি প্ৰচাৰ মাধ্যমৰ যোগেদি বতৰৰ আগজাননী দিয়া হয়। 5 নম্বৰ প্ৰশ্ন, চমুটোকা লিখা। ক, ৰেইনগজ। উত্তৰ, ৰেইনগজ নামৰ এবিধ সঁজুলিৰ সহায়ত বৰষুণৰ পৰিমাণ জোখা হয়। বতৰ বিজ্ঞান কেন্দ্ৰত এই যন্ত্ৰটো গছ গছনি বা ঘৰ দুৱাৰ কাষত নাৰাখি মুকলি ঠাইত ৰখা হয় যাতে বৰষুণৰ সঠিক পৰিমাণ জুখিব পাৰি। শ, কৃত্ৰিম উপগ্ৰহ। সৌৰজগতৰ বিভিন্ন উপগ্ৰহৰ বাহিৰেও আন কিছুমান উপগ্ৰহ বিজ্ঞানী বিলাকে কক্ষপথত স্থাপন কৰিছে। এইবোৰ উপগ্ৰহক কৃত্ৰিম উপগ্ৰহ বোলে। এই কৃত্ৰিম উপগ্ৰহবোৰে স্বাভাৱিক উপগ্ৰহ দৰে পৃথিৱীক পৰিদক্ষিণ কৰি থাকে। ভিন ভিন উদ্দেশ্যত ভিন ভিন কৃত্ৰিম উপগ্ৰহ ব্যৱহাৰ কৰা হয়। ঘূৰি থকা অৱস্থাত ইয়াত লগাই থোৱা কেমেৰাই বিভিন্ন ছবি তুলি তথ্য সংগ্ৰহ কৰে। বতৰৰ আগজাননী দিয়া, দূৰ সংযোগ ব্যৱস্থা কৰা, বায়ুমণ্ডল অধ্যয়ন কৰা, বহিৰ্বিশ্ব তথ্য সংগ্ৰহ কৰা, শিক্ষা প্ৰসাৰণ আৰু আদি কামত কৃত্ৰিম উপগ্ৰহৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ। গ, বতৰ বিজ্ঞান কেন্দ্ৰ। উত্তৰ, বতৰ বিজ্ঞান কেন্দ্ৰৰ জৰিয়তে বতৰৰ বিষয়ে আগতীয়াকৈ জানিব পাৰি। বতৰ বিজ্ঞান কেন্দ্ৰত বতৰ সম্পৰ্কে আগলি বতৰা দিবলৈ বিভিন্ন সঁজুলি মজুত ৰখা হয়। বতৰ বিজ্ঞান কেন্দ্ৰই বতৰৰ বিভিন্ন তথ্যবোৰ কৃত্ৰিম উপগ্ৰহৰ পৰা সংগ্ৰহ কৰে। বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্যবোৰ অধ্যয়ন কৰি বতৰৰ আগজাননী প্ৰস্তুত কৰে। বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰস্তুত কৰা এই আগজাননী ৰেডিঅ' আৰু দূৰদৰ্শনৰ জৰিয়তে গোটেই দেশৰ বাবে প্ৰচাৰ কৰে। 6 নম্বৰ প্ৰশ্ন, বতৰ অনুযায়ী আমাৰ সাজপাৰ কেনেধৰণৰ হ'ব লাগে লিখা। উত্তৰ, বতৰৰ লগত মিলাই সাজপাৰ পৰিধান কৰাটো ভাল। গৰম দিনত পাতল কপাহী কাপোৰ পিন্ধিবলৈ বৰ আৰামদায়ক। কপাহী কাপোৰত সৰু সৰু বিন্ধা থকাৰ বাবে গাৰ ঘাম সোনকালে শুকায়। কৃত্ৰিম সূতা অৰ্থাৎ নাইলন, পলিয়েষ্টাৰ আদি সূতাৰে
তৈয়াৰ কৰা কাপোৰ পিন্ধিলে গা ঘাম ওলাই যাব নোৱাৰে। এনে কাপোৰ পৰিধান কৰাটো শৰীৰৰ বাবে হানিকাৰক। গৰমৰ পৰা হাত সাৰিবলৈ আমি বিচনী লওঁ আৰু বিজুলী পাংখা চলাওঁ। কেতিয়াবা ডাঙৰ গছৰ ছাঁত বহি গা শীতল কৰোঁ। শীতকালত আমি গৰম কাপোৰ পিন্ধো। ৰাতি শুওঁতে লেপ কম্বল আদি গাত লওঁ। শীতৰ পৰা হাত সাৰিবলৈ জুই তাপ লওঁ। আমি সাধাৰণতে শীতত ঊলৰ কাপোৰ পিন্ধো। অসমত তৈয়াৰী এৰী কাপোৰৰ ব্যৱহাৰ শীতকালতহে হয়। 7নম্বৰ প্ৰশ্ন, কি কি কামত বতৰৰ আগজাননীয়ে সহায় কৰে? উত্তৰ, জাহাজৰ নাৱিক, সাগৰৰ মাছ ধৰাৰ মাছমৰীয়া, বিমান চালক, পৰ্বত আৰোহণকাৰীক আদিক বতৰৰ আগজাননীয়ে সহায় কৰে। 8নম্বৰ প্ৰশ্ন, বতৰৰ উপাদানকেইটাৰ নাম কি কি? উত্তৰ, বতৰৰ উপাদানকেইটা হৈছে বায়ুৰ উষ্ণতা, বতাহৰ দিশ আৰু বেগ, বৰষুণৰ পৰিমাণ, মেঘৰ উপস্থিতি, বায়ুত থকা জলীয় বাষ্পৰ পৰিমাণ আদি। বন্ধু বান্ধৱীসকল, আজি এই পাঠটিত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। এই পাঠৰ প্ৰশ্ন উত্তৰসমূহ যদি তোমালোকে বহীত লিখিম বুলি ভাবিছা তেন্তে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই লিংকটোত গ'লে এই পাঠৰ প্ৰশ্ন উত্তৰসমূহ পাবা। আৰু যদি ভিডিঅ'টো ভালদৰে বুজি পোৱা নাই তেন্তে ভিডিঅ'টো ৰখাই এবাৰ ভালদৰে চাই ল'বা। Thank you.